তেজপুৰ স্নেহবন্ধনত এক চাঞ্চল্যকৰ ঘটনা। স্নেহবন্ধনৰ পৰা সন্ধানহীন তিনিটাকৈ কন্যা শিশু বুধবাৰে খেলিবলৈ ওলাই যোৱাৰ পিছতে সন্ধানহীন কন্যা শিশু তিনিটি। আৰু এই ঘটনা সন্দৰ্ভত লালমাটি আৰক্ষী গোচৰ দিছে যদিও সন্ধান ওলোৱা নাই শিশু তিনিটিৰ। আমি পুনৰবাৰ জনাইছো, তেজপুৰৰ স্নেহবন্ধনত চাঞ্চল্যকৰ ঘটনা। স্নেহবন্ধনৰ পৰা সন্ধানহীন তিনিটিকৈ কন্যা শিশু বুধবাৰে খেলিবলৈ ওলাই যোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছে কন্যা শিশু তিনিটি। এই ঘটনা সন্দৰ্ভত লালমাটিৰ আৰক্ষীক গোচৰ দিছে যদিও সন্ধান ওলোৱা নাই শিশু তিনিটিৰ। একচুৱেলি যোৱাকালি আমি প্ৰায় সন্ধিয়াৰ আগে আগে আৰু খবৰ পাইছোঁ। সন্ধিয়া মানে ল'ৰা ছোৱালীবিলাকক খেলিবলৈ আমাৰ আগফালৰ ফিল্ডখনত পঠিয়াই তাতে সিহঁতি লুকা ভাকু খেলি আছিলে। লুকা ভাকু খেলি থাকোঁতে তিনিজনী ছোৱালী তাৰপৰা পলায়ন কৰে। সিমানখিনি ইনফৰ্মেশ্যন ইতিমধ্যে আমি স্নেহবন্ধনে হেৰিত লালমাটি থানাত লালমাটি আউটপোষ্টত এজাহাৰ দাখিল কৰিছে। পুলিচে এতিয়ালৈকে সংসূত্ৰ ওলাইছে বুলি মোক জনোৱা নাই হয়, কিন্তু সেই বাকী আৰু দুজনী মানে খুব ঘৰলৈ যাবলৈ, ঘৰৰ কাৰোবাক লগ পাবলৈ মন, এজনীয়ে ভনীয়েক আছে বুলি কয়, আৰু দ্বিতীয় এজনী ছোৱালী আছিলে, যিজনী ছোৱালীয়ে ঘৰলৈ যাবলৈ লগ পায় তাই মানে ঢেকীয়া ঠেলা মাৰাত, ত' ঠেলা মাৰালে ককায়েক তাই আছে বুলি কয়, কিন্তু ককায়েকে এদিনো আহি তাইৰ ৰেছপনচিবিলিটি ল'ম বুলি নক'লে।